أشهد नमस्कार एटा विशेष खबर लै आहिछो विश्वत विभिन्न धर्मर लोके बसबास करे सकलोरे विश्वास उपासना स्थल उपासनार धरण पृथक किन्तु उद्देश्य सकलोरे एटाइ हेतु होइसे नेदेखा जनर परा आशीर्वाद लाभ करा विश्वत एने किसुमान प्रसिद्ध धर्मस्थान आछे जत जाबोलै भक्त सकलर एटा सपन थाके বিশেষক ইসলাম ধর্মর পবিত্র ধর্মস্থান মক্কার কথা কব পারি মক্কা ইসলামর স্বর্গর দুয়ারস্বরূপ প্রত্যেকজন ইসলামে জীবনত কমেও এবার মক্কা যাবলৈ ইচ্ছা করে মক্কা যোৱাৰ পিছত প্রতিজন ইসলামেই আবেগিক হৈ পৰে এই মক্কার হৈতে জড়িত ইতিহাস আৰু পবিত্র ঠাইখন সম্পর্কে আজি আপোনালোকক জনাম মক্কা সৌদি আৰবৰ হজৰ চহৰ মক্কা সাম্রাজ্যৰ শাসকৰ ৰাজধানী ইয়া সাগৰ পৃষ্ঠৰ পৰা 277 মিটাৰ উচ্চতাত জিন্না খাতত অৱস্থিত এই চহৰ চনলৈ মক্কাত 2 মিলিয়ন লোকে বসবাস কৰিছিল কিন্তু প্ৰতি বৰ্ষত স্থানীয় বাসিন্দাতকৈ 3 গুণ অধিক লোকে মক্কা দৰ্শন কৰিবলৈ যায় কোৱা হয় এই স্থান মহম্মদৰ জন্মস্থান আৰু পবিত্ৰ কুৰাণৰ প্ৰথম আকাশবাণী স্থান হ'ল মক্কা মক্কাত বহু বছৰ মহম্মদৰ বংশধৰে শাসন কৰিছিল প্ৰাচীন কালৰে পৰা মক্কা ধৰ্ম আৰু বাণিজ্যৰ কেন্দ্ৰ আছিল মক্কাৰ মূল উপাৰ্জনৰ পথ হ'ল পৃথিৱীৰ বিভিন্ন স্থানৰ পৰা যোৱা যাত্ৰীসকল বিশ্বৰ প্ৰতিটো প্ৰান্তৰ পৰাই ইছলাম ধৰ্মী লোকসকল মক্কা দৰ্শন কৰিবলৈ যায় মক্কাৰ সেই বিশ্ব দেখিলে আপুনিও আচৰিত হ'ব যে কিমান লাখ লাখ লোকৰ সমাগম হয় মক্কাত কিন্তু মক্কাত গৈ কেনেদৰে ভক্তি কৰে ইছলামসকলে সেই বিষয়ে হয়তো জানিবলৈ সকলোৰে মন যায় মক্কাত পাথৰেৰে নিৰ্মিত এক বিশাল মছজিদ আছে মসজিদৰ সোমাজত আছে গ্ৰেনাইট পাথৰেৰে নিৰ্মিত আয়তাকাৰ কাৱাগৃহ 40 ফুট দীঘল এই কাৱা য'ত নাই কোনো খিৰিকী আছে মাথো এখন দুৱাৰ ইছলাম ধৰ্মী লোকে কাৱাগৃহৰ চাৰিওপিনে ঘূৰে ইয়াৰ পিছত চুম্বন কৰে কাৱাক এই পাথৰক চুম্বন কৰিলে সকলো পাপ খণ্ডন হয় ইছলামৰ ইয়াৰে মুল্টা জামো এটি গুৰুত্বপূৰ্ণ স্থান কাৱাগৃহৰ দুৱাৰো দুৱাৰ বাবে এক গুৰুত্বপূৰ্ণ ঠাই কাৱাগৃহৰ কাষত আছে মাকামে ইব্ৰাহিম ইয়াৰ ভিতৰত হজৰত ইব্ৰাহিম আলহি চালামৰ ভৰি চাপ আছে কাৱাঘৰৰ চাৰিওকাষে আছে হাতিম মক্কাৰ আধাৰশিলা আজিৰ পৰা 1400 বছৰ পূৰ্বে মহম্মদ পয়গম্বৰ চাহাবে কৰিছিল ইছলাম ধৰ্মী লোকে মক্কাত গৈ জীৱনত কৰা সকলো ভুলৰ ক্ষমা বিচাৰে মক্কাত এটি কুঁৱাও আছে যাৰ পানী কেতিয়াও নুশুকায় সেই পানীক পবিত্ৰ বুলি বিবেচনা কৰা হয় প্ৰত্যেকজন ইছলাম ধৰ্মী লোকে জীৱনত এবাৰ মক্কা দৰ্শন কৰিবলৈ বিচাৰে য'ত কোনো হিন্দু লোকে প্ৰৱেশ কৰিব নোৱাৰে ইছলামৰ আটাইতকৈ পবিত্ৰ স্থান হৈছে এই মক্কা